গাঁৱৰ এজনৰ এজন যুৱকৰ মৃত্যুক লৈ সমগ্ৰ যোৰহাটতে তীব্ৰ চাঞ্চলৰ সৃষ্টি হৈছে কিয়নো এই যুৱকজনে প্ৰাণ হেৰুৱাব লগা হৈছে এখন আৰ টি আই আবেদন কৰি আমি কিছু পিছলৈ উভতি গৈ সমগ্ৰ কথাখিনি বিপৰীত ক'ব বিচাৰিছোঁ যে যোৰহাটৰ যি ৰৰীয়া বিমান বন্দৰটো নতুনকৈ কিছু সম্প্ৰসাৰণ কৰি নিৰ্মাণ কৰিবলৈ লোৱা হৈছে আৰু তাৰ বাবে ৰৰীয়া বিমান বন্দৰৰ পৰা যোৰহাটৰ এ টি ৰোডলৈ এটা পথ নিৰ্মাণ কৰিবলৈ সিদ্ধান্ত লোৱা হয় ইতিমধ্যে কাম আৰম্ভ কৰা হৈছে আৰু তাৰ বাবে নাওখলীয়া গাঁৱৰ যিসকল লোকৰ ভূমি অধিগ্ৰহণ কৰা হৈছিলে তাৰ যি ক্ষতিপূৰণ প্ৰদান কৰা হৈছে প্ৰায় এশ তিয়াল্লিশ কোটি টকা সেই ক্ষতিপূৰণৰ প্ৰদান কৰাৰ ক্ষেত্ৰত এক বৃহৎ কেলেংকাৰী সংঘটিত হোৱাৰ অভিযোগ উত্থাপন হৈছিলে আৰু তাকে লৈ যোৰহাটৰ সেই অঞ্চলটোত ব্যাপক চৰ্চা চলি আছিলে আৰু নিৰঞ্জন বৰা নামৰ স্থানীয় যুৱকজনে তেওঁলোকে যি ক্ষতিপূৰণ পাব লাগিছিলে তাক লৈ তেওঁলোক সন্তুষ্ট হোৱা নাছিলে আৰু তাৰ বাবে ক্ষতিপূৰণৰ ধনৰ পৰিমাণক লৈ তেওঁ এখন আৰ টি আই আবেদন কৰিছিলে সংশ্লিষ্ট কৰ্তৃপক্ষৰ ওচৰত আৰু সেই আৰ টি আই আবেদনৰ সময়মতে লাভ নকৰাত সেই সমগ্ৰ বিষয়টোক লৈ তীব্ৰ প্ৰতিক্ৰিয়াৰো সৃষ্টি হৈছিলে আৰু অৱশেষত সেই আৰ টি আই আবেদন কৰা যুৱক যি গৰাকী যুৱক নিৰঞ্জন বৰা তেওঁক একাংশ লোকে তীব্ৰ মানসিক চাপ দিয়াৰ অভিযোগ উত্থাপন হৈছিলে যে তেওঁ কিয় সেই আৰ টি আই আবেদন কৰিছে বা অভিযোগ উঠা অনুসৰি একাংশ দালালৰ তীব্ৰ মানসিক চাপত পৰি এই নিৰঞ্জন বৰা নামৰ যুৱকজন পৰহি সংবাদ মাধ্যমক সম্বোধন কৰি থকা অৱস্থাতে তীব্ৰ মানসিক চাপত পৰি ঢলি পৰিছিলে আৰু অৱশেষত তেওঁৰ প্ৰেছাৰ ষ্ট্ৰক হৈ তেওঁৰ মৃত্যুক আঁকোৱালি লব লগা হয় আৰু এই ঘটনাই ব্যাপক প্ৰতিক্ৰিয়াৰ সৃষ্টি কৰিছে যে প্ৰকৃততে কেলেংকাৰী সংঘটিত হৈছে নেকি বা যি আৰ টি আই আবেদন কৰিছিলে সেই আৰ টি আই আবেদনৰ তথ্যখিনি সময়মতে সংশ্লিষ্ট কৰ্তৃপক্ষই যোৰহাটৰ জিলা উপায়ুক্ত কাৰ্যালয় হওক বা যি লোক নিৰ্মাণ বিভাগৰ যি গৃহ বিভাগ যি গৃহ নিৰ্মাণ বিভাগ আছে তেওঁলোকে কিয় দাখিল নকৰিলে তাক লৈ প্ৰতিক্ৰিয়াৰ আহ সৃষ্টি হৈছে আৰু বৰ্তমান আহ নিৰঞ্জন বৰাৰ মৃত্যুক লৈ স্থানীয় লোকসকলৰ মাজত প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছে দল সংগঠনে বিশেষকৈ অসম জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদে এই ক্ষেত্ৰত আহ জিলা উপায়ুক্ত কাৰ্যালয়ৰ পৰা তথ্য বিচাৰিছিলে আৰু নিৰঞ্জন বৰা নিজেও এগৰাকী এজ ৱাই চি পিৰ স্থানীয় নেতা আছিলে

সেই ক্ষতিপূৰণৰ ক্ষেত্ৰত নিৰঞ্জন বৰাই ব্যক্তিগতভাৱে অনুভৱ কৰিছিলে যে তেওঁ ক্ষতিপূৰণৰ ক্ষেত্ৰত কিছু বৈষম্যৰ মুখামুখি হৈছে গতিকে সেই বৈষম্যৰ মুখামুখি হৈছে বুলি অনুভৱ কৰি তেওঁ এখন আৰ টি আই আবেদন কৰিছিলে দুহেজাৰ পাঁচ চনৰ আৰ টি আই তথ্য জনাৰ অধিকাৰ আইন অনুসৰি সেই আৰ টি আই আবেদন কৰাৰ পিছত প্ৰায় তিনিমাহ সময় অপেক্ষা কৰাৰ অন্ততো তেওঁৰ কোনো সদুত্তৰ নেপালে নোপোৱাৰ নোপোৱাৰ পিছত তেওঁ কালি কালি পৰহি যোৱা পৰহি তেওঁক সংবাদ সংবাদ মাধ্যমৰ আগত কিছু বক্তব্য ৰাখিবৰ কাৰণে মানে সাংবাদিকসকল গোট খাইছিলে তাত আৰু তেতিয়া তেওঁক বক্তব্য দি থাকোঁতে মানে আচম্বিতভাৱে তেওঁ মূৰ ঘূৰাই কিছু অসুস্থতা অনুভৱ কৰিলে তাৰপিছত আমি তাৎক্ষণিকভাৱে এ জি নাৰ্ছিং হোমত এডমিট কৰিলোঁ এ জি নাৰ্ছিং হোমত এডমিট কৰাৰ পিছত তেওঁক ডিব্ৰুগড়লৈ ৰেফাৰ কৰিলে আৰু তেওঁ ডিব্ৰুগড়তে যোৱা আজি ৰাতি মৃত্যুবৰণ কৰিলে এইটো আমাৰ কাৰণে এটা খুব দুখৰ বিষয় কাৰণ নিৰঞ্জন বৰা আছিল জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদৰ যোৰহাটৰ সহকাৰী সম্পাদক তেওঁ এখন আইনৰ অধীনত ন্যায় সংগতভাৱে তেওঁ বঞ্চিত হোৱা বুলি অনুভৱ কৰি আবেদন কৰিছিলে কিন্তু এনেকুৱা এটা এটা অপপ্ৰচাৰ চলিছিলে যে তেওঁ আবেদন কৰাৰ কাৰণে গাঁৱত অন্যান্য লোকসকলে ক্ষতিপূৰণ পোৱাৰ ক্ষেত্ৰত বঞ্চিত হ'ব পাৰে বুলি এটা অপপ্ৰচাৰ চলিছে বুলি মই শুনিছো হে দেই মই ব্যক্তিগতভাৱে মই নাজানো কিন্তু মই শুনিছো গতিকে সেই তাৰপিছত তেওঁ মোক কৈছিলে যে তেওঁ আৰ টি আই আবেদন কৰাৰ কাৰণে তেওঁক কিছু কিছু লোকে আৰ টি আই আবেদন কৰা কাৰণে তেওঁক কিছু কিছু লোকে মানসিকভাৱে প্ৰেছাৰ দিছিলে মই শুনিছো এইখিনি তেওঁৰ মুখে শুনা কথা মই ব্য়ক্তিগত ভাৱে ইমান খিনি নাজানো কিন্তু তাৰপিছত তেওঁ প্ৰেছাৰত তেওঁ মানসিক চাপত পৰি বোধ হৈ এনেকুৱা হ'ল বুলি মোৰ ধাৰণা হৈছে যিয়েই নহওক তেওঁ আজি মৃত্যুবৰণ কৰিলে আমাৰ কাৰণে খুব দুখৰ বিষয় তেওঁ যদি কিবা বঞ্চিত হৈছিলে আশা কৰো মাননীয় যোৰহাটৰ যোৰহাট জিলা আয়ুক্ত মহোদয়ে উচিত তদন্ত কৰি ন্যপ্ৰাপ্তিৰ ক্ষেত্ৰত বিহিত ব্যৱস্থা গ্ৰহণ কৰিব ধন্যবাদ হয় ধন্যবাদ জনাইছো আৰু ইতিমধ্যে যি আৰ টি আই কৰিছিলে তেখেতে যোৰহাট জিলা উপায়ুক্ত কাৰ্যালয় তথা লোক নিৰ্মাণ বিভাগৰ গৃহ নিৰ্মাণ বিভাগত আৰু তাৰ যথোচিত উত্তৰ নোপোৱাৰ ফলত আৰু যেতিয়া এইটো লেহেমীয়া হৈছিলে সেই উত্তৰ আৰ টি আইৰ তথ্যখিনি দাখিল কৰাৰ যি প্ৰক্ৰিয়া লেহেমীয়া হোৱাৰ সময়তে একাংশ লোকে নিৰঞ্জন বৰাৰ ওপৰত তীব্ৰ মানসিক চাপ সৃষ্টি কৰাৰো অভিযোগ উঠিছিলে আৰু সেই বাতৰি আমিও কৰিছিলো আজিৰ পৰা দুদিন পূৰ্বে আৰু তেতিয়া তেওঁলোকৰ পৰিয়ালবৰ্গই যেতিয়া সেই অভিযোগ উখাপন কৰিছিলে যে তীব্ৰ মানসিক হেঁচাত আছে আৰু গাঁওখনত তেওঁলোকক এঘৰীয়া কৰা বুলি তেওঁলোকে অনুভৱ কৰিছে বুলি জানিবলৈ দিছিলে আৰু সেই সময়তে নিৰঞ্জন বৰা তীৱ মানসিক চাপত পৰি তেওঁ অসুস্থ হৈ পৰিছিলে আৰু তেওঁ সংজ্ঞাহীন হৈ পৰিছিলে আৰু তেওঁ সেই সংজ্ঞা কিন্তু ঘূৰি নাহিলে আৰু ইতিমধ্যে তেওঁ মৃত্যুবৰণ কৰিছে স্থানীয় যুৱ নেতা আছে ৰাজ বাহুৰবা ডাঙৰীয়া মই আপোনালোকক জানিব বিচাৰিম যে প্ৰকৃততে কি যিটো কেলেংকাৰীক লৈ

ভুৱা প্ৰচাৰ কৰিব ললে যে যিসকলে মাননি পাবলগীয়া আছে উক্ত মাননি খিনি কিন্তু এনেকুৱা আৰ টি এম আইলে আমি দিব নোৱাৰিম বুলি তাৰপিছতে এই প্ৰক্ৰিয়াটো তেওঁ মানসিক চাপত ভুগিলে আৰু আটাইতকে দুৰ্ভাগ্যজনক কথা লাঠ মণ্ডলজন আছে কোনবা এৰ গোহাঁই বুলি লাঠমণ্ডলজনে গোটেই দুৰ্নীতিৰ এটা ভাল চক্ৰ আছে তেওঁ মানুহক মাতি পিনে এনেকে কয় যে গৈছে এজন এডভকে মাতিব পাচ লাখ টকা দিব লাগিব পাঁচ লাখ টকা দিয়াৰ পিছত মাটিটোৰ যিটো ক্ষতিপূৰণ হয় মই বেছিকে ধৰি দিম এনেকুৱা ধৰণৰ মানে মানুহৰ মানে মানুহে প্ৰকাশ কৰিছে এই কথাখিনি আচলতে কবলৈ এইটো কাৰণে ভয় কৰিছে তেওঁলোকে তেওঁলোকৰ আচলতে এতিয়াও যি মাননি মাননি পাবলগীয়া হৈ আছে সেইকাৰণে আচলতে এনেকুৱা এটা প্ৰক্ৰিয়াত তেওঁলোকে কবলৈ ভয় কৰিছে কিন্তু আজিৰ তাৰিখত যিসকলে মাননী পুৱাসকলে কিন্তু আজি তাৰিখত আপোনাৰ এই যি ভাতটি আমাৰ নিয়ন্ত্ৰণ পৰা ঢুকালে তাৰ পিছত জল জল পথ সকলো মানুহ ওলাই আহিব আৰু এইটো হাণ্ড্ৰেড পাৰ্চেণ্ট দুৰ্নীতি চলিছে আৰু কেইজনমান পোখাইছে আৰু আমি জিলা প্ৰশাসন আৰু মাননীয় মুখ্যমন্ত্ৰী মহোদয়ে অনুৰোধ জনাইছে এই বস্তুটো সবলভাৱে তদন্ত কৰি এটা দুখীয়া পৰিয়ালটো ন্যায় প্ৰদান কৰিব কাৰণে আৰু আমিও ইতিমধ্যে কথা পাতিছিলো যোৰহাটৰ জিলা আয়ুক্তৰ কাৰ্যালয়ৰ সৈতে আৰু ইতিমধ্যে যোৰহাটৰ জিলা আয়ুক্তই কেইদিনমান পূৰ্বেই এই সমগ্ৰ ঘটনা সন্দৰ্ভত তদন্তৰ নিৰ্দেশ দিছিলে আৰু অতিৰিক্ত আয়ুক্ত চুলতানা আখতাৰ দ্বাৰা সেই তদন্ত ইতিমধ্যে আৰম্ভ হৈছে আৰু যিসকল গাঁওবাসীয়ে এই সন্দৰ্ভত কোনো তথ্য বা তেওঁলোকৰ ভাষ্য আগবঢ়াব বিচাৰে জিলা আয়ুক্ত কাৰ্যালয়লৈ গৈ তেওঁলোকে সেই ভাষ্য দিব পাৰে বুলি আমাক জানিবলৈ দিছিলে আৰু তাৎপৰ্যপূৰ্ণ কথাটো যে দুহেজাৰ ঊনৈশ চনতে এই যি নাওখলীয়া গাঁৱৰ যিসকল লোকে তেওঁলোকৰ ভূমি গৃহ ইত্যাদি হেৰুৱাইছিলে বা যিসমূহ ৰাজহুৱা প্ৰতিষ্ঠানে তেওঁলোকৰ মাটি বা গৃহ ইত্যাদি হেৰুৱাইছিলে এই পথ নিৰ্মাণৰ বাবে তেওঁলোকৰ ক্ষতিপূৰণৰ বাবে যি যাৱতীয় যি জৰীপ সেই জৰীপ কিন্তু সম্পন্ন হৈছিলে দুহেজাৰ ঊনৈশ চনতে আৰু তাৰ পাছত তেওঁলোকে ক্ষতিপূৰ্ণ ধন বৰ্তমান আহ তেওঁলোকে লাভ কৰিছে সংশ্লিষ্ট লোকসকলে আৰু যি এটা অভিযোগ উত্থাপন হৈ আহিছে স্থানীয় লোকে আৰু সমগ্ৰ যোৰহাটতে বিষয়টো চৰ্চা লাভ কৰি আহিছে যে কেঁচা ঘৰ থকা লোকে লোকৰ ক্ষেত্ৰত পকা ঘৰ পকী ঘৰ দেখুৱাই তেওঁলোকক অতিৰিক্ত ধন প্ৰদান কৰা হৈছে ঠিক সেইদৰে অভিযোগ উঠা অনুসৰি যে কোনো লোকৰ যদি অসম আৰ্হিৰ ঘৰ আছে তেওঁলোকক আৰ চি চি ঘৰ দেখুৱাই তেওঁলোকক অতিৰিক্ত ধন প্ৰদান কৰা হৈছে আৰু এনেধৰণে বৃহৎ কেলেংকাৰী সংঘটিত হোৱা বুলি অভিযোগ উত্থাপন হৈ আহিছে যদিও কিন্তু তেনেধৰণৰ তথ্য বৰ্তমানলৈকে কাৰো হাততে এতিয়ালৈকে আমি লাভ কৰা নাই আৰু সেই হেতুকে নিৰঞ্জন বৰাই সেই তথ্যখিনি লাভ কৰিবৰ বাবে আৰ টি আইৰ জৰিয়তে উপায়ুক্ত জিলা আয়ুক্তৰ কাৰ্যালয় তথা লোক নিৰ্মাণ বিভাগত আবেদন জনাইছিলে কিন্তু তেওঁ সেই তথ্য লাভ নকৰিলে আৰু তাৰ বিপৰীতে তেওঁ ইতিমধ্যে মৃত্যুক আঁকোৱালি ল'ব লগা হ'ল অতি আকস্মিকভাৱে গতিকে বৰ্তমান সকলোৱে এই প্ৰশ্ন উত্থাপন কৰিছে যে যাক লৈ তীব্ৰ মানসিক চাপত থাকি নিৰঞ্জন বৰুৱাই প্ৰাণ হেৰুৱাব লগা হ'ল সেই তথ্যখিনি যাতে যোৰহাট জিলা উপ আয়ুক্তৰ কাৰ্যালয়ে ৰাজহুৱা কৰে কিয়নো ইতিমধ্যে আমাক জানিবলৈ দিয়া মতে সেই সময়ত যি জৰীফ হৈছিলে তাৰ প্ৰতিটো ঘৰৰ ভিডিঅ'গ্ৰাফী জিলা আয়ুক্ত কাৰ্যালয়ত মজুত আছে বুলি জানিবলৈ দিছে যি এষ্টিমেট সেই সময়ত তৈয়াৰ কৰা হৈছিলে যোৰহাট জিলা আয়ুক্ত কাৰ্যালয়ৰ এল এ ব্ৰাঞ্চেই হওক ঠিক সেইদৰে মণ্ডলৰ অফিচে হওক চক্ৰ বিষয়াৰ কাৰ্যালয়ে হওক বা লোক নিৰ্মাণ বিভাগৰ কাৰ্যালয়ে হওক সকলোৱে যুটীয়াভাৱে যি জৰীপ কৰিছিলে তাৰ সকলোখিনি তথ্য মজুত আছে বুলি জানিবলৈ দিছে কিন্তু প্ৰশ্ন উত্থাপন হৈছে যে যদিহে সেই তথ্যসমূহ মজুত আছে নিৰঞ্জন বৰাই যি তথ্য দানৰ অধিকাৰ আইনৰ অধীনত যি আবেদন কৰিছিলে সেই তথ্যসমূহ কিয় তেওঁক প্ৰদান কৰা নহল বৰ্তমান সকলোৱে বিচাৰিছে যাতে সেই তথ্যসমূহ ৰাজহুৱা কৰা হওক বা যদিহে কেলেংকাৰী হৈছে সেই সন্দৰ্ভত তদন্তত পোহৰলৈ অহাটো বিচাৰিছে দাদা কি কয় ধন্যবাদ ইতিমধ্যে মই নিৰঞ্জন বৰা যি আজি ইহঁত ত্যাগ কৰিলে মই তেখেতৰ ঘৰৰ কাষৰে মানুহ তেওঁ মই বিশেষ নাজানিলোঁ তেওঁৰ মৃত্যুৰ আগমুহূৰ্তত যিখিনি কাহিনী আছে সেইখিনিকে মই জনাব বিচাৰিছোঁ নিৰঞ্জন বৰাই ৰাতিপুৱা চাৰে আঠটা বজাত শুই উঠি একাপ চাহ আৰু বিস্কুট এটা খাই পেলাই চেৰাখনত বহি আছিলে আৰু ৰ'দ চেৰা ওলাই আছিলে তেনেকুৱাতে লাই বৰ মানুহ দুজনমান আহিলে আহি পেলাই এগৰাকী মহিলাই লাই ভাৰ আগত দুই চাৰিটা কথা ক'লে তাৰপিছতে নিৰঞ্জন বৰাক কথাখিনি ক'বলৈ ক'লে নিৰঞ্জন বৰা যেতিয়া দিল খুলি পেলাই কথা কিয় কৈছিলে যে এইটো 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 বুলি মোৰ ইমান মনত নাই যদি কৈছোঁ ডিল খুলি কৈছিলে কিন্তু হঠাৎ তিনি মিনিটৰ পাছতে তেওঁ বা চকুটো এনেকৈ আঙুলিটোৱে মানে তোঁৱাই দিছিলে তেতিয়া হয়তো তেওঁ চকু পাতি ওলাব পাৰে তাৰপিছত তেওঁ মই চিধাই দৌৰি গৌৰি পেলাই মই ধৰিলোঁ হস্পিতা কৰিলো মই তেখেতৰ হৈ ইমান বা যি ধনৰ প্ৰদান কৰাৰ ক্ষেত্ৰত ক্ষতিপূৰণ কৰা ক্ষেত্ৰত যিটো চৰ্চা হৈ আছে সেই সন্দৰ্ভত কিবা আপোনালোকৰ ওচৰত আছে নেকি হয় ইতিমধ্যে আমি তাৰ লগত আমি একেবাৰে সেইবিলাক ভিতৰত জড়িত নহয় কিন্তু মানুহৰ মুখ মুখ মুখৰ কোৱা মতে আমি বাহিৰত দোকানে হওক গলিয়ে হওক পথাৰ হওক এই কথাবিলাক আমি শুনিছো হয় হয় ধন্যবাদ জনাইছো আৰু যেনেধৰণে স্থানীয় এটা উল্লেখ কৰিছে যে সকলোৰে মনত চৰ্চা হৈ আছে যোৰহাটত এইটো আটাইতকৈ চৰ্চিত বিষয় যে নাওখুলীয়া গাঁৱত ভূমি অধিগ্ৰহণৰ নামত যে এক বৃহৎ কেলেংকাৰী সংঘটিত হৈছে এই চৰ্চা এই অভিযোগক লৈ সমগ্ৰ যোৰহাটতে চৰ্চা অব্যাহত আছে গতিকে জিলা আয়ুক্তই যিহেতু তদন্ত ইতিমধ্যে ঘোষণা কৰিছে আৰু এই সন্দৰ্ভত সকলোৱে জানিব বিচাৰিছে যোৰহাটবাসীয়ে জানিব বিচাৰিছে নাওশলীয়া গাঁৱৰ বাসিন্দাসকলে জানিব বিচাৰিছে যে প্ৰকৃত সত্যটো কি সঁচাকৈয়ে কেলেংকাৰী সংঘটিত হৈছে নেকি যদিহে জিলা আয়ুক্ত কাৰ্যালয়ত যাৱতীয় সকলো তথ্য প্ৰমাণ মজুৰ আছে তেনেহলে সেয়া ৰাজহুৱা কৰি মানুহৰ মনত থকা সেই প্ৰশ্নবোধসমূহ দূৰ কৰিবৰ বাবে সকলোৱে আহ্বান জনাইছে আৰু যদিহে সকলোখিনি ভিডিঅ'গ্ৰাফী ফটোগ্ৰাফ বা যিসমূহ জৰীপৰ আহ যিখিনি হিচাপ পত্ৰ সকলো যদি জিলা আয়ুক্ত কাৰ্যালয় সংশ্লিষ্ট বিভাগত মজুত আছে সেয়া ৰাজহুৱা কৰিবৰ বাবে সকলোৱে আহ্বান জনাইছে আৰু ইতিমধ্যে আহ মুখ্যমন্ত্ৰীগৰাকীৰ হস্তক্ষেপ কামনা কৰিছে কিয়নো আৰ টি আইৰ জৰিয়তে আহ তথ্যসমূহ জানিবৰ বাবে আবেদন কৰা এগৰাকী যুৱকে ইতিমধ্যে প্ৰাণ আহুৰি দিব লগা হৈছে তেওঁ তীব্ৰ মানসিক চাপৰ্ট কৰি প্ৰাণ আহুৰি দিব লগা হৈছে অভিযোগ উঠিছে যে একাংশ লোকে তেওঁক তীৱ মানসিক হেঁচা দিছিলে আৰু সেই চাপত পৰিয়ে তেওঁৰ মৃত্যুক আঁকোৱালি লব লগা হৈছে গতিকে নিৰঞ্জন বোৱাৰ নামৰ যুৱকজনে যাতে ন্যায় লাভ কৰিব পাৰে আৰু ইতিমধ্যে যিহেতু তদন্ত আৰম্ভ হৈছে মুখ্যমন্ত্ৰীগৰাকীক অনুৰোধ জনাইছে সকলোৱে যাতে এই সন্দৰ্ভত যি কেলেংকাৰী অভিযোগ উঠিছে সেই কথাখিনি যাতে স্বচ্ছ হওক আৰু যিসমূহ তথ্য প্ৰমাণ জিলা আয়ুক্ত কাৰ্যালয়ত মজুত আছে সেয়া যাতে ৰাজহুৱা কৰা হওক